নমস্কাৰ সকলোকে আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। এই কাপোৰযোৰ দেখিলে নহয়, এই কাপোৰযোৰ বনোৱা পাৰ্ট 1ত মই ফুলপাহ কেনেকৈ বনালোঁ দেখুৱাইছোঁ ন। এই যে ফুলটো দেখিছে কাগজত, মানে তলত কাগজখন লৈ পেলাই ওপৰত কাপোৰখন লৈ এনেকৈ পেঞ্চিলেৰে আঁকি আছোঁ। কেতিয়াও পেনেৰে এনেকৈ ফুল নাআঁকিব। ফেব্ৰিক কৰিলে কি হয়, তাৰমানে পেনটো আপোনাৰ মানে এইটো হেৰি কৰাৰ পিছতে, ফেব্ৰিক কৰাৰ পিছত যেতিয়া ফেব্ৰিকখিনি শুকাব, কৰাৰ পিছতে কি হয়, পেনৰ যিটো মানে আঁকিলোঁ নহয় সেইটো ওপৰত উঠি আহিব, জিলিকি আহি যায়, তাৰমানে আহিবই তাৰমানে। সেইকাৰণে পেঞ্চিলেৰে কৰিলে নাহে, সেইটো প্ৰব্লেম নহয়। তেতিয়া দেখিবলৈ বেয়া দেখি ন, পেনৰ যিটো মানে নীলা নীলা আহি যায়। আৰু এই যে এইটো ফুল আঁকিলোঁ, মানে ৰং কৰি ল'লোঁ নহয়, অলপ অলপ অংশ এটা মানে কি ডালখিনি মই 0 নম্বৰ ব্ৰাছেৰে কৰিছোঁ। আৰু এতিয়া এই যে পাত অংশ কৰি আছোঁ, পাত অংশ মানে গোটেইটো পাতত মই সেউজীয়া মানে চেপগ্ৰীণটো দি দিয়া নাই, মানে 80% দিছোঁ আৰু 20% থৈ দিছোঁ বেলেগ লগাম মই। এই যে এইটো পাত দেখিছেনে, সেই তেনেকুৱাকৈ হ'ব তাৰমানে শুকোৱাৰ পিছত। এই পাতখিনি কৰি আছোঁ সেয়া, মানে আৰু ৰং কৰোঁতে সদায় এটাই ডাইৰেকশ্যন হ'ব লাগে, আপছ এণ্ড ডাউন। পাছেডিং কৰিলে ইফালৰ পৰা সিফাললৈ কৰিব লাগে, কেতিয়াও ইফালে সিফালে কৰিব নালাগে, তেতিয়া দেখিবলৈ বেয়া দেখি। ডাইৰেকশ্যনটো তাৰমানে নাহে, তাৰমানে বস্তুটো ধুনীয়াকৈ নহয়। আৰু এই তলৰ এই পাতটো অকণমান এইকেইটা পাততকৈ অকণমান ডাঙৰ হয়, দুইফালে দুটা পাত আছে ধুনীয়াকৈ, সেইটো সম্পূৰ্ণ কৰিব লাগিব। সেয়া, আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিলে নাই বাৰু? কৰিবচোন ছাবস্ক্ৰাইব, আৰু অল বাটনটো টিপি দিব, লাইক কৰিব। আৰু ভাল লাগিছেনে নাই ফুলখিনি মই কৰি আছোঁ, দেখাই আছোঁহে, প্ৰথম ভিডিঅ'টো গ'ল। কেনেকুৱা পালে আপোনালোকে কমেণ্ট দিয়াই নাই একো। বেয়া লাগিছে, বেয়া লাগিলে বেয়া লগা বুলি ক'ব, ভাল লাগিলে ভাল লাগে বুলি ক'ব, তেতিয়া অকণমান মোৰ ভাল লাগে যে আপোনালোকে চাইছে, কিবা এটা কৈছে। এয়া মানে আগখিনিত মানে মই গল্ডেন য়েল্লো লগাই আছোঁ। এই ব্ৰাছডালত সদায় অলপ অলপ ল'ব লাগে কালাৰ, বেছি ল'ব নালাগে। 20%খিনি তাৰমানে গল্ডেন য়েল্লো লগাই পেলাই ছেডিং কৰি আছোঁ, সেয়া তেনেকৈ। তেতিয়া হৈ গ'ল এনেকৈ। তাৰপিছত কাপোৰযোৰ আৰু তেনেকৈ সেয়া দেখা পালেই। গোটেইটো ভিডিঅ' মানে গোটেই কৰা দেখাব লাগিলে আৰু ভিডিঅ' মানে কি বহুত দেৰি হৈ যাব, লম্বা হৈ যাব ন। সেইকাৰণে নাই দেখুওৱা, পাতটো আৰু ফুলটো কেনেকৈ আঁকিলোঁ, কেনেকৈ বনালোঁ সেইটো দেখাইছোঁ। আৰু সেয়া, এই কাপোৰযোৰ ক'লৈ যাবতো গম পাইছে, নগাঁৱলৈ যাব, ৰহালৈ। দময়ন্তী বাইদেউ পিন্ধিব এই কাপোৰযোৰ। আজিলৈ আহোঁ দেই মই।